আহিনৰ চিপচিপীয়া বৰষুণ জাকত লুইতখন ভেনে পুতুকাৰে উপনি উঠিছে। চনপৰা পথাৰখনৰ বুকুত চিপচিপীয়া বৰষুণৰ পানীৰে ভৰি পৰিছে। চেনেহৰ চোতালখন বোকা পানীৰে উপচি পৰিছে। তাকে দেখি আইতাৰ বুকুত ধপ ধপনি পাৰিব ধৰিছে। আইতাই ঘনে ঘনে আকাশলৈ চায়। ডাৱৰবোৰ এখন মুকলিয়ে হোৱা নাই। আহিব নেকি আকৌ আহিনৰ বান? যোৱাবাৰ উঠি গ'ল বছৰিকা ভৰ লুইতৰ বানত ভঁৰালৰ জহাধাৰ। উঠি গ'ল গোহালিৰ কাজলী গাভিনী গাইজনী। অকালতে মৰহি গ'ল বাৰীৰ চুকৰ কেঁচা গছ। লুইতৰ বোৱতী পানীত ভৰি পৰিল। ভেটা ভাঙি ওলাই গ'ল পুখুৰীৰ মাছ বগা জল। হাজাৰ প্ৰাণী আক্ৰান্ত হৈ উঠি গ'ল লুইতৰ বলিয়া ফুল। কাবৌ কৰিছো গোসাঁই নিদিবা আৰু বান এইবাৰ ধৰাই। শোকত কান্দি কান্দি জীৱনটো ভুগিছো আমি। মুকলি কৰি দিয়া আমাক অন্ধকাৰ